আপোনাক স্বাগতম জানাইছো আৰু আজি আমি কেজনমান গৌৰৱী অসমীয়াক লৈ আমাৰ এই অনুষ্ঠান আগবঢ়াব বিচাৰিছোঁ। ইতিমধ্যে বিষয়টো গম পাইছে যে পৰ্বতাৰোহণত অসমৰ স্থান অতীজৰে পৰা উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰি আহিছে অসমে, আৰু তেনে কেজনমান গৌৰৱশালী অসমীয়াক লৈ পৰ্বতাৰোহীক লৈ আজি আমাৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ। আমাৰ লগত আছে অসমক গৌৰৱান্বিত কৰা, এভাৰেষ্টত আৰোহণ কৰা প্ৰথমগৰাকী অসমীয়া তৰুণ শইকীয়া, আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। আমাৰ লগত আছে বিক্ৰম বড়ো, আপোনাক স্বাগতম জনাইছোঁ। আৰু আমাৰ লগত আছে নিউজ লাইভ পৰিয়ালৰ এজন সদস্য, আমাৰ জ্যেষ্ঠ কেমেৰা পাৰ্চন, লগতে পৰ্বতাৰোহী নৱকৃষ্ণ পেগু। পেগু, আপোনাক স্বাগতম জনাইছোঁ। অনুষ্ঠান আৰম্ভ কৰিছোঁ আৰু আজিৰ এই অনুষ্ঠানৰ বৈশিষ্ট্য হৈছে এইকেইজন অসমীয়াই এই পৰ্বতাৰোহণক অসমৰ ইতিহাসত আন এক গৌৰৱোজ্জ্বল পৃষ্ঠা সংযোজন কৰিবলৈ সক্ষম হৈছে। এই কথাটো মই তেওঁলোকৰ মুখৰ পৰাই জানিবলৈ চেষ্টা কৰিম। আপোনালোকে হিমালয়ৰ সৰ্বোচ্চ শৃংগত আৰোহণ কৰিছে অলপতে, আৰু শৃংগটোৰ নাম যদি মোৰ ভুল হোৱা নাই পাপচুৰা। এই অভিযান কেনেকৈ আৰম্ভ কৰিছিল, কেতিয়া আৰম্ভ কৰিছিল, কেইজনে কৰিছিল, মই জনাত 11 জনে কৰিছিল, কিমান দিন লাগিল, আৰু এই অভিযানৰ বৈশিষ্ট্য কি আছিল, উল্লেখযোগ্য দিশ কি আছিল? আচলতে এইটো আমাৰ অসমত এটা মাউণ্টেইনিং ইনষ্টিটিউট এটা হৈছিলে 2014তে। আমি মই তাৰে ইনষ্ট্ৰাক্টৰ হয় আপোনাৰ। তাৰপিছত আমি 2015ৰ পৰা মানে ইনষ্টিটিউটৰ তৰফৰ পৰা আমি অভিযান মানে অসমৰ যিসকল যুৱক যুৱতী আছিল যুৱক যুৱতীসকলক লৈ আমি মানে দুঃসাহসিক ক্ৰিয়াটো যথেষ্ট পৰিচয় কৰি দিয়াৰ কাৰণে আমি কিছুমান পদক্ষেপ লওঁ। বিভিন্ন ধৰণৰ প্ৰগ্ৰেম কিছুমান হয়, আমাৰ ট্ৰেইনিং কিছুমান হয়, আল্টিটিউড প্ৰগ্ৰেম, লোকেল ৰক ক্লাইম্বিং ট্ৰেইনিং কেম্প, ঠিক তেনেকৈ আমি যোৱা 2015ৰ পৰা অভিযানৰ কাৰণে আমি হিমালয় শিখৰ অভিযানৰ কাৰণেও। আপোনালোকে এই শিখৰটো কিয় বাছি ল'লে, এই শিখৰটো বাছি লোৱাৰ উল্লেখযোগ্য দিশটো কি, কিহৰ কাৰণে হিমালয়ান হিমাচল হিমালয়ানৰ এইটো সৰ্বোচ্চ শৃংগটো আপোনালোকে অতিক্ৰম কৰিম বুলি ভাবিলে? আচলতে এইটো হিমাচল হিমালয় পাৰ্বতী ভেলীত আছে, তৃতীয় সৰ্বোচ্চ শিখৰ, 6451 মিটাৰ উচ্চতাৰ পাপচুৰা বুলি, আৰু লগতে এটা আছে ধৰ্মচুৰা বুলি পিক এটা। পাপচুৰাটো কোৱা হয় যে এভিল পিক বুলি, আৰু ধৰ্মচুৰাক কয় যে গুড পিক বুলি, গুড পিক বুলি কয়। আপোনালোকে এভিল পিকটো ল'লে? আমি এভিল পিকটো ল'লোঁ, লগতে আমি এভিল মানে নামাকৰণ কৰে বিভিন্ন ধৰণে, পিকটো বহুত টেকনিকেল, আৰু তাতে বহুকেইজন প্ৰথম যেতিয়া অভিযান চলাইছিলে তাতে 1935 মানতে দুগৰাকী ব্যক্তিও ঢুকাইছিলে। এবাৰ অসমৰ পৰা তালৈ প্ৰথম নেকি দল? প্ৰথম দল অসমৰ পৰা প্ৰথম দল, আৰু আমি অভিযান চলাইছিলোঁ, বাছনি কৰি লৈছিলোঁ এইবাৰ, কাৰণ আমি হিমাচলটোক আমি এইবাৰ খুব মানে অগ্ৰাধিকাৰ এইকাৰণেই দিছোঁ যে মানে গাৰোৱাল ছাইডত বহুত প্ৰব্লেম কিছুমান হৈছে, আৰু তাত মাজতে বন্ধও কৰিছিলে অভিযানবিলাক। ঠিক আছে, বিক্ৰম বড়ো, আপোনাক স্বাগতম জনাইছোঁ। আৰু সুধিব বিচাৰিছোঁ যে এই 11 জন অসমীয়াই হিমালয়ৰ শিখৰত গৈ উপনীত হ'ল, 11 জনেই হ'ল নে আটাইকেইজন হ'বলৈ সক্ষম নহ'ল? না, গোটেইখিনি সক্ষম নহ'লে, বতৰৰ প্ৰতিকূলতাৰ কাৰণেও থাকি গ'ল, আৰু কিছুমান আমাৰ পাৰ্চনেলি ইকুইপমেণ্টছ কিছুমান আছে। কেইজন গ'ল শিখৰলৈ? কেইজন শিখৰ একচুৱেলি আমাৰ সামিট নহ'লগৈ, সামিট নহ'লগৈ মানে সেয়াই কিছুমান আমাৰ যিবিলাক টেকনিকেল গিয়াৰ্ছ আছিল, টেকনিকেল গিয়াৰ্ছ অলপমান ইছ্যু আহি পৰিল। তাৰোপৰি 6400 মিটাৰ গ'লনে নগ'ল আপোনালোক? 6000 অতিক্ৰম কৰা হৈছে, 6100 মিটাৰ অতিক্ৰম কৰা হৈছে। আমাৰ লগত আছে নৱকৃষ্ণ পেগু। পেগু, আপোনাক স্বাগতম জনাইছোঁ। আৰু আপোনাৰ মই জানিব বিচাৰিছোঁ যে আপোনালোকে কিমান দিনত সম্পূৰ্ণ কৰিলে? আমাৰ টোটেল 17 দিন লাগিছিল, মানে আপোনাৰ বেছ কেম্পৰ পৰা আমি যেতিয়া ওপৰলৈকে গৈছোঁ, চামিট কেম্পৰ পৰা আমি যেতিয়া 6000 মিটাৰ অতিক্ৰম কৰিছোঁ, তাৰপিছত আমি ঘূৰি আহি পেলাই যেতিয়ালৈকে বেছ কেম্প পাইছিলোঁ প্ৰায় 17 দিন লাগিছিল, মানে যোৱা আৰু উভতি অহা, যোৱা আৰু উভতি অহা। এতিয়া আমাৰ দৰ্শকক ক'ব লাগে, আপুনি 1 নম্বৰ দিনৰ পৰা আপুনি বেছ কেম্পৰ পৰা আৰম্ভ কৰিলে, যিমান ওপৰলৈকে গ'ল সেই ওপৰলৈ যাওঁতে কিমান দিন লাগিল, ওপৰৰ পৰা নামি আহোঁতে কিমান দিন লাগিল? বেছ কেম্পৰ পৰা যেতিয়া বস্তুখিনি আমাৰ যিখিনি ধৰক দৰকাৰী সামগ্ৰী, খাদ্য সামগ্ৰী, আমাৰ ইকুইপমেণ্টছ, টেণ্ট, কিবা কিবি সেইবিলাক যদি লৈ যেতিয়া লৈ যোৱা যায়, সেইটোক লোড ফেৰি বুলি কোৱা যায়। কিমান দিনত গ'ল আপোনালোকে ওপৰত? আমাৰ 5 ঘণ্টা লাগিছে ধৰক। মই এটা দৃশ্য এবাৰ দেখুৱাব বিচাৰিছোঁ, দৃশ্যটো ইতিমধ্যে আমি দেখি আছোঁ। যদি মই তৰুণদাক ফ্ৰেমত পাওঁ আৰু লগতে মই অকল দৃশ্যটো পাওঁ, তেনেহ'লে তেওঁ বৰ্ণনা কৰিব, আমি সুধিম আৰু তেওঁ উত্তৰ দিবলৈ ভাল পাব। এই দৃশ্যটো আপোনালোকে কি কৰিছে তৰুণদা? এইটো তাৰমানে আমাৰ বেছ কেম্প, এটা আমাৰ বেছ কেম্প থাকে য'ত আমি গোটেই কেইজন সদস্য যায়, আমাৰ যিমান টেকনিকেল ইকুইপমেণ্ট, খানা পিনা যিমান দিয়ে, সেই বেছ কেম্পটোত আমি তাতে আমি ডিপজিট কৰোঁ। তাৰপৰা আমি গোটেই এক্সপিডিশ্যনটো প্ৰচেছ কৰোঁ আৰু, হয়, ক্লাইম্বিং আপ, ক্লাইম্বিং ডাউন, আকৌ ক্লাইম্বিং আপ, ক্লাইম্বিং ডাউন, এনে কৰোঁ। এইটো আমি বেছ কেম্পৰ পৰা ABC বা কেম্প 1 বুলিও কওঁ আমি, এইটো ABC বা বেছ কেম্প 1লৈ আমি লোড ফেৰি কৰিছিলোঁ। তাৰমানে আমাৰ এটা কেম্প অকুপাই কৰোঁতে প্ৰায় 4 দিনৰ পৰা 3 দিন, 4 দিন, 5 দিন, কেতিয়াবা 7 দিন মানুহ লাগে। এইটো যাত্ৰা কি বুলি ক'ম? এইটো আমি লোড ফেৰি, আমি বস্তু তাৰমানে আমাৰ যিখিনি লাগতিয়াল বস্তু তাৰমানে ট্ৰেন্সপৰ্টেশ্যন কৰিছোঁ, যে
কেম্প ওয়ান লয় তারপর কেম্প ওয়ান পর আমি আকো কেম্প টু লৈ যাম ধর এই আপনি কই আছে হয় এই গুটে টিম টু আমি হিনা ফার্স্ট ডে আমি বেস কেম্পর পর মানে 14000 পর আমি 16400 ফুট উচ্চতা লৈ আমি নিখার ভাগত আপনার অভিযান চলে না চলে নিখার ভাগত অভিযান সামিট কেম্পর পর চলে এনে আপনার নিখার ভাগত তলর যেখানে ক্যাম্প হয় তলর ক্যাম্পত আমার অভিযান তো নচলে আমি দেখেছো বরফ আছে হয় এই বরফ আপনি কোন মাহত গৈছিল বরফ যা আমি এটাও দেখেছো আমি সেপ্টেম্বর মাহত গৈছো বছরের গোটেই সময়খিনি বরফ থাকে নাকি গোটেই সময়খিনিত ধরক উপরলে থাকে আপনার 5000 মিটার উপর থাকিব কিন্তু তার তলত আমি বরফ সাধারণত না পাও মানে বতর যদি বেয়া হয়ে যায় তেতিয়া হয়তো স্নোফল হয় উপর মানে বরখুন নয় মানে স্নোফল হয় আর মানে দৃশ্যটা কো রাখিম দৃশ্যটা রাখিম এ আপোনালোকৰ সাকে হে ক্যাম্পত খোৱা বনা হয় জানো হয় তৰুণা হয় এবিলাক আমি খানা আমি বনাও আমাৰ হৰু হৰু বিউটেন গেছ থাকে তাত আমি নিজৰ খোৱাৰ কাৰণে যিখিনি প্ৰিপাৰেশ্যন কৰোঁ সেই হৰু বিউটেন গেছ বিলাকত কৰোঁ আমি বুজিছো এতিয়া প্ৰতিটো শিবিৰতে বা প্ৰতিদিনাখনে নিজৰ খোৱা বস্তু নিজে ৰান্ধিব লাগে নে এবাৰতে ৰান্ধি লৈ যায় আপোনালোকে বেছ কেম্পত আমাৰ কুক থাকে কুক বনায় তাৰ ওপৰত আমি নিজেও বনাওঁ বা আমাৰ শেৰপাসকলেও আমাক ছাপৰ্ট কৰে আৰু প্ৰায়খিনি নিজে কৰা যায় শেৰপাসকলৰ কাম কি তেওঁলোকে গোটেই ৰাস্তাটোত গাইড কৰি যায় ৰোপ ফিক্সিংৰ পৰা আদি কৰি এই শৃংগটোৰ নাম কি এইটোৱে পাপসুৰা শিখৰ এইটোৱে পাপসুৰা হয় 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 যে 11 জন আরোহী আছিলে 11 জন আরোহীর কারণে 11 জনে শেরপা থাকে নাকি না 11 জনের কারণে 11 জনীয় এটা টিম হয় দল হয় আর দলর এগেনস্টত তেওঁলোকর মানে শেরপা লওয়া যায় যে আমার দলত কিমান সদস্য আছে হেতু চাই পেলে মানে 2 জন বা 5 জন 4 জন 3 জন এনেকে আপোনালোকে শেরপা কিমান কেজন লৈছিলে শেরপা 3 জন আছিল শেরপা সকল এটা বিশেষ সম্প্রদায়ৰ হয় হয় কোন সম্প্রদায়ৰ হয় বিক্রম বড়ো হয় এইটো এটা তেওঁলোকে শেরপা কমিউনিটি বুলিয়ে কয় মানে এটা শেরপা সম্প্রদায় বুলিয়ে কয় আসলে তেওঁলোকে মাউন্টেন রেঞ্জতেই বসবাস করে তাতে তেওঁলোকর জন্ম হয় তাতে তেওঁলোকৰ ভরণ পোষণ হয় বিশেষকৈ আমি তাৰমানে এনেকে ধৰণৰ জানো 9000 ফুটৰ তলত তেওঁলোকৰ আমি যিটো সাধাৰণ জীৱন যাপন কৰোঁ তেওঁলোকে সেইটোত খুব কঠিন হৈ পৰে আৰু আমি যেনেকে 9000 ফুটৰ ওপৰত মানে তেওঁলোকে বৰফত থাকিয়ে ভাল পায় বৰফত থাকিয়ে ভাল পায় আসলে সেইটোৱে হয় আৰু সেই জীৱনটো সাধাৰণ জীৱন সেই জীৱনটো সাধাৰণ জীৱন মানে শৰীৰটো এডজাষ্ট হৈ গৈছে যাৰ বিনিময়ত আমি তলৰ মানুহখিনিয়ে মানে সাগৰ পৃষ্ঠত থকা মানুহখিনিয়ে শারীরিক গঠন বিশেষ বডি রেজিস্টেন্স ক্যাপাসিটি বলে কয় বা আমার যেটা হাও ফাও লাং হয়তো ক্ষমতা বেশি ক্ষমতা আমাকে বহুত অক্সিজেন লেভেল কম থাকে দ্বিতীয় দৃশ্য দেখো আপোনালোকৰ হাতত দেখিছো একোডাল লাঠি থাকে মই লাঠি বুলিয়ে কৈছো মই সাধাৰণ মানুহ এই লাঠিডালৰ বিষয়ে পেগু আপুনি কওক কি নোডাল আমাৰ নিজৰ বস্তু গোটেই পাৰ্চনেল বস্তু থাকে খোৱা বস্তু থাকে কি কি বস্তু লৈ যায় আমাৰ ধৰক আমাৰ খোৱা বস্তুখিনি থাকিব আমাক ধৰক 4-5 দিনৰ যিখিনি খাদ্য লাগিব সেই খাদ্যখিনি লাগিব লগত আমাৰ ইকুইপমেণ্ট থাকিব ধৰক নিজে কঢ়িয়াই নে চেপাই কৰি নিজে কৰি বতৰ খুব ধুনীয়া দেখিছোঁ নীলা আকাশ তলত বগা শুভ্ৰ দলিচাৰে ভৰা এখন বৰফৰ আমি দেখিছোঁ আচ্ছাদন কেনেকুৱা লাগিলে তালৈ গৈ পেগু বৰ ভাল লাগিল কিন্তু বৰ প্ৰত্যাহ্বানমূলক হয় আৰু কিয়নো তাতে তলত এতিয়া আমি সাধাৰণতে ABC পৰা যেতিয়া ওপৰলৈ উঠি গৈছিলোঁ তেতিয়া গোটেই ক্ৰিভাচ খোল খাই গৈছিল তাৰমানে আপোনাৰ দ গাত বৰফৰে আবৃত মই মানে মাজতে আপোনাক বাধা দিবলগীয়া হৈছে কাৰণ কথা বহু আছে সময় কম এতিয়া যদি গাঁতত এজন প্ৰগতাৰ হৈ পৰে তেওঁ কেনেকৈ উঠাব আপুনি আমাৰ আচলতে যেতিয়া যোৱা যায় আমাৰ ৰোপ আপ কৰাই থোৱা থাকে সকলোৰে মানে যিকেইজন সদস্য যায় শ্বেৰপাৰ পৰা আদি কৰি আমাৰ সদস্য গোটেই সকলো মানে এডাল ৰূপত চব বান্ধি থোৱা থাকে চব নিজৰ মানে চেফ এজনৰ লগত আনজন সংযুক্ত হৈ থাকে হৈ থাকে এজন কিবা কাৰণত দুৰ্ভাগ্যক্ৰমে খাৱৈত পৰিলেও বাকী কেইজন উঠাই আনিব পাৰে উঠাই আনিব পাৰে এই ৰছী কেইডাল সেইকাৰণে বান্ধিছে নেকি ৰছী ৰোপ আপ সেইটো কাৰণে কৰা যায় বুজিছোঁ এতিয়া বিক্ৰম বৰ দেখিছোঁ যে আপোনালোকৰ ৰছীৰ লগতে কিছু দেখিছোঁ মানে কি বুলি কওঁ মই ষ্টীলৰ চেইন দেখিছোঁ মই ষ্টীলৰ চেইনবিলাক কিহৰ কাৰণে ব্যৱহাৰ কৰা হৈছিলে এইবোৰ পৰ্বতাৰোহণৰ একো একোটা সামগ্ৰী হয় তো কেৰাবিনাৰ কিছুমান বুলি কয় যিটো আপোনাৰ ইয়াৰ ট্ৰেংগুলাৰ চেপৰ দেখিছে বা অভেল চেপৰ দেখিছে কেৰাবিনাৰ বুলি কয় আৰু এটা দুটা ফুটা থকা এটা ডিভাইচ দেখিছে সেইটো আপোনাৰ ডিচেণ্ডাৰ বা ফিগাৰ অফ এইট বুলি কয় সেইবোৰৰ ক্ষেত্ৰতে আমি গোটেই যিডাল ৰোপ আপ কৰা ৰোপ থাকে সেইডাল সেইডালৰ সংযোগ কৰি আমি সেই ৰছীডালৰ লগত একলগ কৰোঁ বা বিৰতি লম বিৰতি যোৱাৰ পূৰ্বে তৰুণ শইকীয়া আপুনি অভিজ্ঞ মানুহ এভাৰেষ্ট জয় কৰি আপুনি অসমৰ ইতিহাস চিৰদিনৰ কাৰণে এটা সোণালী আখৰে লিখি ৰাখিলে আমি গৌৰৱ কৰোঁ আপোনাক লৈ ধন্যবাদ এতিয়া এজন পৰ্বতাৰোহীৰ লগত যি সা সৰঞ্জাম দেখিছোঁ পোচাক পৰিচ্ছদ বেলেগ আৰু যিডাল আপোনালোকৰ লাখুটি বুলি কৈ কৈছোঁ আইছেক্স গতিকে এই গোটেই টকাখিনি কিমান মানে খৰচ বুলি আপুনি ভাবে এজন মাউণ্টেইনাৰৰ যিখিনি মানে পাৰ্চনেল ইকুইপমেণ্ট লাগে ধৰক আমাৰ ইণ্ডিয়ান হিমালয়ত মানে 8000ৰ ওপৰ কোৱা নাই তলত প্ৰায় আপোনাৰ 1.5 লাখ টকাৰ
সামগ্রী তেওঁলোকৰ লগত থাকিব লাগে 1.5 লাখ টকা এটা উন্নত প্রযুক্তিৰ সামগ্রী নে একেবাৰে কম দামী সামগ্রী মানে মাজৰ ধৰিব পাৰে আপুনি এটা উন্নত যদি ধৰিব যায় বুটজুৰে আপোনাৰ 80000 টকা হ'ব হয় হয় আপোনাৰ বুটৰ দাম কিমান আছে আমি কম দামী বুট বিলাক ব্যৱহাৰ কৰিছো কিমান দামী এটা কথা হৈছে অসমত মই কলো আৰমন্দে যে পৰ্বতাৰোহণৰ এটা সোণালী ইতিহাস আছে আছে না আসলে নাই না কেৱল কাগজতে পত্ৰ আছে ইমান নাইকিয়া নহয় আসলে মানে মই কৈছো যে আপোনালোকে আমাৰ গৌৰৱ ধজ্জাটো আগবঢ়াই লৈ গৈছে হা সুবিধা কিমান পাইছে হা সুবিধা বুলি কবলৈ গলে তেনেকুৱা হা সুবিধা পোৱা নাই আৰু হা সুবিধা আপোনাৰ আসলে পৰ্বতাৰোহণ যিসকল মানুহে কৰে তেওঁলোকে আসলে হা সুবিধা নিবিচাৰে চাগেন মই ভবাত মই যিটো ভাবোঁ তাৰমানে কাৰণ আজিলৈকে মই যিখিনি কৰি আছোঁ মই কাৰো পৰা একো মই হেৰি লোৱা নাই মই বিচৰা নাই নিজে আচলতে নিবিচাৰোঁ আপুনি কেনেকৈ আপোনাৰ খৰচ উলিয়াই এই যে 80000 টকীয়া বুট এই যে আপোনাৰ পোছাকযোৰ এই যে আইছেক্স বুলি ক'লে যে পৰ্বতাৰোহীৰ তৰুণদা ইতিমধ্যে ক'লে যে সেইখিনি আমি হায়াৰিঙত লওঁ হায়াৰিং কৰি পেলাই আমি যিখিনি পাৰোঁ সেইখিনি আমি যিখিনি আমাৰ কিমান টকা ভাড়া যায় আপুনি এতিয়া এইটো 11 জনে যে গ'ল 17 দিন বুলি ক'লে 17 দিনৰ ভাড়া কিমান দিবলগীয়া হ'ল সেয়া 200 আপোনাৰ জোতা ধৰক 200 টকা 300 টকা এনেকুৱা ভাড়া আৰু পাৰ ডে হিচাপে এইবিলাক অহা যোৱা খৰচ এতিয়াতো আমাৰ এইটোতো স্পনচৰ প্ৰগ্ৰেম আছিল আমাৰ ইনষ্টিটিউটৰ অসমৰ যিটো ইনষ্টিটিউট হ'বলৈ গৈ আছে সেইটো ইনষ্টিটিউটৰ স্পনচৰ প্ৰগ্ৰেম আছিল গতিকে সেইটো চৰকাৰে চৰকাৰে এই ধৰণে যেনেকৈ কৰি আছে এতিয়া এইটো ছেকেণ্ড এক্সপিডিশ্যন আছিল চৰকাৰী মানে ইনষ্টিটিউটখনৰ চ' আগলৈও এনেকৈ কৰি থাকিলে ভাল হয় মই চৰকাৰক এই কথাটো আহ্বান জনাব বিচাৰিম যে আমাৰ পৰ্বতাৰোহীসকলে নিজাভাৱে প্ৰচেষ্টাৰে হয়তো সৰু সুৰা স্পনচৰশ্বিপ পাইছে তেওঁলোকে নিজা প্ৰচেষ্টাৰে আৰু নিজৰ বুকুত থকা সাহসেৰে আৰু নিজৰ বুকুত থকা হাবিয়াসেৰে তেওঁলোকে এই কামবোৰ কৰি আহিছে তেওঁলোকে কেতিয়াও প্ৰচাৰ নিবিচাৰে মই নাভাবোঁ যে অসমৰ টেলিভিশ্যনত এই ধৰণৰ অনুষ্ঠান খুব বেছি হৈছে বুলি গতিকে মই আশা কৰিম তেওঁলোকক যিটো ইংৰাজীত এক্সপ'জাৰ বুলি কয় বা অসমীয়াত তেওঁলোকক উঠাই মানে সন্মুখলৈ লৈ অহাৰ যিটো প্ৰচেষ্টা আমি সংবাদ মাধ্যমে কৰিব লাগিব আজি কৰিছোঁ কৰি যাম কিন্তু চৰকাৰী পক্ষক মই ক'ব বিচাৰোঁ যে এইসকলে নীৰৱে অক্লান্ত শ্ৰমেৰে নিজৰ এই প্ৰতিভা তেওঁলোকে দাঙি ধৰি আহিছে চৰকাৰী পৃষ্ঠপোষকতা আৰু অধিক শক্তিশালী হোৱাৰ প্ৰয়োজন আছে নহয় জানো তৰুণকীয়া এইটো সংবাদত মই অলপ কওঁ যে অসমত মাউণ্টেইনিয়াৰিংটো পপুলাৰাইজ কৰা অসম চৰকাৰে যথেষ্টখিনি অৰিহণা এতিয়া আছে আৰু তেওঁলোকে সহায় কৰি আছে যথেষ্টনে আৰু নালাগে নেকি নাই লাগে যথেষ্ট নহয় যদিও আৰু হয়তো আৰম্ভণিহে আৰম্ভণিটো লাহে লাহে আকৌ আগবাঢ়ি গৈ থাকিব এতিয়া অসম চৰকাৰৰ তৰফৰ পৰা ক্ৰীড়াৰ যুৱ কল্যাণ সঞ্চালকালয়ৰ সহায়ত আছাম মাউণ্টেইনিং এডভেঞ্চাৰ ইনষ্টিটিউট যিটো হৈছে সেইটোৰ সহায়ত অসমত বহুকেইটা ৰক ক্লাইম্বিং ট্ৰেইনিং কেম্প হয় 7-দিনীয়া প্ৰশিক্ষণ কেম্প হয় 15-দিনীয়া হয় তেনে অসমৰ বিভিন্ন ৰিম'ট এৰিয়া যিবিলাক য'ত য'ত হয়তো দুঃসাহসিক ক্ৰীড়াৰ বিষয়ে মানুহে গম নাপায় তেনেকুৱা ধৰণে আমি উদাৰ বন নিচিনা জেগাত গৈছোঁ এটা কথা সুধিব বিচাৰোঁ অসমৰ কিমান সংখ্যক যুৱক যুৱতীয়ে বৰ্তমান পৰ্বতাৰোহণটো শিকি আছে এতিয়াতো অসমত বহুতকেইটা ক্লাব আছে দুঃসাহসিক ক্ৰীড়া সংগঠন সেইবিলাকৰ জৰিয়তেতো শিকি আছে তাৰোপৰি অসম চৰকাৰৰ তৎপৰতা যি 1000 মানে শিকি আছেনে নাই মানে একদম প্ৰিলিমিনাৰী ষ্টেজতো বহুত বেছিয়ে লৈছে ইয়াৰ পিছৰ দৃশ্যটো এবাৰ দেখুৱাওঁ তাত নতুন কথা আমি হয়তো আৰু পাম নৱপেকু এইটো আপোনালোকে কি কৰি আছে বেছ কেম্পৰ পৰা গৈ আছে এইটো বেছ কেম্পৰ পৰা গৈ আছোঁ মানে এইটো ক্ৰেভাছ এতিয়া আমি এইটো ক্ৰেভাছ এটা পাৰ হৈছোঁ এইটো ফাট দেখিছে আপুনি সেই ফাটটো ক্ৰেভাছ হয় আপোনালোকৰ গৈ থকা সময়ছোৱাত কেমেৰা কোনে কৰিছে কেমেৰাটো মইয়ে কৰিছিলোঁ আপুনিয়ে কৰিছে আপুনি কেমেৰা কৰিছে লগতে আপুনি আৰোহণো কৰিছে মানে এই দুটা কাম একেলগে অসুবিধা হোৱা নাই অসুবিধাটো হয় বহুতেই অসুবিধা হয় কাৰণ আপোনাৰ তলত চাব লাগে আপোনাৰ ক্ৰেভাছ বা কিবা তেনেকুৱা কিবা আছে নেকি সেইবিলাক চাব লাগে এই ফটোগ্ৰাফী বা এই ভিজুৱেল সংগ্ৰহ কৰাটো খুব জৰুৰী কথা নেকি
জরুরি কথা হয় রেকর্ডৰ কাৰণে লাগে রেকর্ডৰ কাৰণে দরকার হয় এটো আইএমএফত একচুয়ালি এবলাক মানে ভিডিওটো আপোনাৰ আইএমএফত দি পেলাই গুটেখিনি বৰ্ণনা কৰিব লাগে যে আইএমএফ মানে ইণ্ডিয়ান মাউণ্টেইনিং ফেডাৰেচন এই যে বৰফ দেখিছো ছেপ্টেম্বৰ মাহত আপোনালোকে গৈছে বৰফে আমি দেখিছো যে ভৰি আছে এইটো চাগে ইমান ডাঠ বৰফ আছে বছৰৰ গোটেই সময়খিনি চাগে বৰফ থাকে ইয়াত তাৰমানে এইটো এটা গ্লেচিয়াৰ গ্লেচিয়াৰটোত আপোনাৰ বৰফ গোটেই সময়তে থাকে আৰু সাধাৰণতে কি হয় যেতিয়া আপোনাৰ চামাৰৰ সময়ত জুলাইৰ পৰা আপোনাৰ ধৰক আগষ্ট ছেপ্টেম্বৰ অক্টোবৰ মানলৈ তেতিয়া বৰফৰ যিটো ছফ্ট স্ন' যিটো থাকে সেইটো কমি যায় কিন্তু হাৰ্ড যিটো স্ন' থাকে আইচ থাকে সেইটো গোটেই বছৰ গ্লেচিয়াৰত থাকে এইটো তাপমান কিমান আছিলে পেগু তাপমান মাইনাছ ছেভেন দিনত টু ছিক্স ছেভেন আপোনাৰ মাইনাছ ছেভেন ৰাতিলৈ বেছি হৈ যায় মাইনাছ ছেভেন মাইনাছ আমি এটা দিনত যে আমি কেম্পবিলাক অকুপাই নকৰোঁ আমি চাৰিদিন বা তিনিদিন লগাওঁ এদিন যাওঁ এক্লেমেটাইজৰ কাৰণে আকৌ ঘূৰি আহোঁ আকৌ এদিন যাম আমি বস্তু থৈ আহিম টেণ্ট লগাম আকৌ ঘূৰি আহিম তাৰপিছতহে যাম তাৰপাছত যদি চাই দেখোঁ যে ইয়াতে আমাৰ একো প্ৰব্লেম হোৱা নাই তেতিয়া আমি নেক্সট কেম্পৰ কাৰণে আগবাঢ়োঁ বুজিছোঁ তেনেকৈ আমি আগবাঢ়ি গৈ থাকোঁ বিক্ৰম বড়ো যি পোচাক আপোনালোকে পিন্ধে এই পোচাক পিন্ধিলে ঠাণ্ডা নালাগে নেকি একেবাৰে একেবাৰে নলগা বুলি নহয় লাগে কিন্তু বহুতখিনি মানে 50% এটলিষ্ট সেইখিনি যে আমি এডজাষ্ট কৰিব পাৰোঁ বুলি ভাবোঁ আৰু মানে যিখিনি কষ্টিংছ আছে বহুত হাই লেভেলৰ কষ্টিং থাকে বহুত এক্সপেঞ্চিভ হয় তো তাৰ কাৰণে আমি তাৰমানে লেয়াৰ বাই লেয়াৰ কিছুমান আমি কাপোৰ পিন্ধি আছে তাৰ তৰপে তৰপ ব্যৱহাৰ কৰা আছে যেনে আমাৰ থাৰ্মেল ইনাৰ আছে বা তাৰ ওপৰত ট্ৰাউজাৰ টি শ্বাৰ্ট আছে তাৰ ওপৰত আকৌ আমাৰ ফেডাৰ জেকেট থাকিব বা একদম আপাৰ লেয়াৰত যিটো আছে সেইটো আমাৰ উইণ্ড চিটাৰ বুলি যিটো সেইটো জেনেৰেলি বতাহ আৰু পানী দুয়োটাৰ কাৰণে একেলগে মানে মাল্টিপাৰ্পজ হিচাপে আৰু নতুন দৃশ্য আছে নেকি ঠিক আছে এয়া আপোনাক আহাৰ আহাৰ তৈয়াৰ কৰি আছে এয়া পানী বইল কৰি থকা হৈছে মানে পানীটো বৰফ পানী কেনেকৈ বইল কৰে তাতো বৰফ মানে যিটো বৰফ হাৰ্ড আইচ হয় টুপি বুলিয়ে কৈছোঁ তাত লাইট থাকে নেকি নাই সেইটো এক্সট্ৰা এটা লাইট লগাই লোৱা যায় লগাই লোৱা যায় বুলি কোৱা হয় হেডলেম্প বুলি কোৱা যায় ঠিক আছে মই বিদায় লোৱাৰ সময় বিক্ৰম বড়ো শেষত আপুনি এক লাইনত কি ক'ব মই এইটোৱে ক'ব বিচাৰিছোঁ যে যি 11জনীয়া টীমটো গ'ল যদিও ছাকচেছ নহ'ল হয়তো তেওঁ তাতে যিখিনি আমি মানে যিখিনি মানুহ তাত পঠিয়াব মানে চেষ্টা কৰিছিলোঁ 11জনীয়া ব্যক্তি তেওঁলোকে খুব মানে অলৰেডি পেগুই কৈছে বহুত কষ্ট কৰি তেওঁলোকে কাম কৰি আহিছে আৰু তেওঁলোকক আৰু যদি আমি আগন্তুকো যদিকে প্ৰগ্ৰাম এটা তেনেকৈ বাছনি কৰিব পাৰি লৈ যদি আকৌ এটা প্ৰগ্ৰাম অনুষ্ঠিত কৰিব পাৰোঁ হয়তো তেনেকুৱা চৰকাৰী পৃষ্ঠপোষকতা লাগিব খা খৰচ আছে হয় চৰকাৰী পৃষ্ঠপোষকতাও লাগিব আৰু আমাৰ নিজৰো অলপমান আগ্ৰহ লাগিব যাতে আমি আকৌ এবাৰ চেষ্টা কৰি কিজানি আমি সেইটো সফল কৰি উলিয়াব পাৰোঁ নিশ্চয় গোটেই দলটোৰ ভিতৰত নৱকৃষ্ণ পেগু আপোনাকে মই দেখিছোঁ বয়সত আপুনি কিছু পৰিমাণে হয়তো কনিষ্ঠ এতিয়া আপুনি এই পৰ্বতাৰোহণ কৰি কি পাইছে আপুনি কৈছে যে ইয়াত প্ৰচাৰ নাই আপুনি কৈছে সুবিধা কম আপুনি কৈছে প্ৰবাদৰে নিজেও সুবিধা নিবিচাৰে কৰি আছে কিয় মোৰ আত্মসন্তুষ্টি যিহেতু আপোনাৰ আত্মসন্তুষ্টিৰ কাৰণে মই কৰি আছোঁ কাৰণ মই ভাল পাওঁ পাহাৰ ভাল পাওঁ আৰু সেইটো কাৰণে মই এইটোৰ ক্ষেত্ৰত জড়িত হৈ আছোঁ ভৱিষ্যত উজ্জ্বল নে তৰুণদা নিশ্চয় নিশ্চয় উজ্জ্বল উজ্জ্বল আজিকালি ধৰক মাউণ্টেইনিয়াৰিং লাইনত যিসকল আছে বহুত টুৰিজিমৰ লগতো ৰিলেটেড হৈ গৈছে স্পৰ্টছটো আমি সাধাৰণতে দেখোঁ এটা কথা যে ক্ৰিকেটত হওক ফুটবলত হওক যে ভাল খেলিলে চাকৰি পায় প্ৰবাদৰোহণ ভাল কৰিলে চাকৰি পায়নে নাপায় নাই মই এনেই সুধিছোঁ এইটো কথা সুধিব নাপায় যে চাকৰিৰ কাৰণে খেলা নাই কোনো মই ভাতটো ভালকৈ জানো কিন্তু আপোনালোকৰ সংস্থানৰ কথা আছে আপোনালোকৰ ভৱিষ্যতৰ কথা আছে পৰ্বতাৰোহণে আপোনালোকক জীৱনটো গঢ়াত সহায় কৰে নকৰে সংস্থান হওক বা আন কিবা হওক পৰ্বতাৰোহণে আচলতে নিজৰ জীৱনটো গঢ়াৰ ক্ষেত্ৰত বহুত সহায় কৰে বুলি মই ভাবোঁ কাৰণ যেতিয়া আপুনি ধৰক কষ্টত আপুনি যেতিয়া ওপৰলৈ গৈ থাকে তেতিয়া নিজকে চিন্তা কৰিব পাৰি যে আচলতে ক'লৈ গৈ আছোঁ মই কি কৰিবলৈ গৈ আছোঁ সেইটো এটা আত্মসন্তুষ্টি সোমাই যায় মই ঠিক আছে মই হেৰিতে গৈছোঁ মই যিটো বুজিছোঁ আপোনাৰ পৰা পৰ্বতাৰোহণকাৰীয়ে প্ৰত্যাহ্বানক জয় কৰাৰ যিটো মানসিকতা কঠিন পৰিস্থিতিত যুদ্ধ কৰাৰ যিটো মানসিকতা এই মানসিকতাই জীৱন যুদ্ধটো নিজকে জয় কৰাৰ মানসিকতা গঢ় দিয়ে মই আশা কৰিম অসমৰ এই পৰ্বতাৰোহণৰ সোণালী ইতিহাস আছিল আৰু ইতিহাস আৰু অধিক উজ্জ্বল হৈ পৰক আৰু এই প্ৰবাদধাৰীসকলৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আপোনাৰ পিছত উজ্জ্বল ভৱিষ্যত কামনা কৰাৰ মোৰ ধৃষ্টতা নাই আপুনি ইতিমধ্যে উজ্জ্বল হৈ আছে আশা কৰিছোঁ অসমৰ প্ৰবাদাৰোহণ আৰু অধিক ওপৰলৈ যাব চৰকাৰ সংবাদ মাধ্যম জনতা সকলোৱে এই ক্ৰীড়াবিধক গুৰুত্ব দিব আৰু অনুষ্ঠানৰ বাবে বিদায় লৈছোঁ নমস্কাৰ শুভৰাত্ৰি